নমস্কাৰ বন্ধুসকল আজি আপোনালোকৰ বাবে এটা ভাল ব্যৱসায় লৈ আহিছোঁ যিটো ব্যৱসায় আপোনালোকে অসমত কৰি মাহিলী লাখ টকালৈকে উপাৰ্জন কৰিবলৈ পাৰিব বন্ধুসকল আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে এই ব্যৱসায় কৰি মাহিলী লাখ টকালৈকে উপাৰ্জন কৰিব পাৰিব আৰু প্ৰতিদিনে পাঁচৰ পৰা দহ হাজাৰ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব বন্ধুসকল মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ ফিউচাৰ মেচিনৰ বিষয়ে এই মেচিনৰ অ'নাৰ হৈছে ৰাজু দাস বন্ধুকল আজিকালিৰ দিনত সাধাৰণতে সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি ডাঙৰ মানুহ সকলোৱে মোবাইল ফোন ব্যৱহাৰ কৰে সাধাৰণতে এশ শতাংশৰ পৰা পঞ্চাছ শতাংশৰ ভিতৰত মোবাইল ফোন পানীত পৰি পেলাই বেয়া হয় বন্ধুসকল যেতিয়া আপোনাৰ মোবাইল ফোনটো পানীত পৰি পেলাই বেয়া হ'ব তেতিয়া আপুনি আপোনাৰ ওচৰৰ দোকানলৈ লৈ যাব মোবাইলটো ঠিক কৰিবলৈ আৰু দোকানীয়ে মোবাইলটো চাই পেলাই ক'ব মোবাইলটোৰ আই চি বেয়া হৈছে বা মোবাইলটোৰ মাডাৰ বৰ্ডটো বেয়া হৈছে এইবুলি কৈ পেলাই আপোনালোকৰ পৰা হাজাৰ টকা পাঁচশ টকা এনেকৈ বিল কৰে আৰু আপুনি বাধ্যত পৰি দিবলগীয়া হয় বন্ধুসকল যদি আপোনালোকে এই মেচিনটো এই কোম্পেনীৰ পৰা কিনে তেনেহ'লে আপুনি আপোনাৰ মোবাইল ফোনটো ৱাটাৰপ্ৰুফ বনাই ল'বলৈ পাৰে বন্ধুসকল যেতিয়া আপোনালোকে এই মেচিনটোৰ যোগেদি মোবাইলটো ৱাটাৰপ্ৰুফ বনাব তেতিয়া আপোনাৰ মোবাইল ফোনটো পানীত পৰিলেও আপোনাৰ মোবাইল ফোনটো বেয়া হৈ নাযায় ঠিক আছে বন্ধুসকল এইজন হৈছে ৰাজু দাস ছাৰ সকলোখিনি তেখেতে দেখাই আছে চাওক এইটো মোবাইল ৱাটাৰপ্ৰুফ বনালে বনোৱাৰ পিছত দেখিছে পানীত জুবুৰিয়ে থৈ দিছে কিন্তু মোবাইলটো বেয়া হৈ যোৱা নাই আপুনিও আপোনাৰ মোবাইল ফোনটো এই মেচিনটোৰ যোগেদি ৱাটাৰপ্ৰুফ বনাই ল'বলৈ পাৰিব বন্ধুসকল সাধাৰণতে যদি আপুনি আপোনাৰ মোবাইল ফোনটো বেয়া হয় তেতিয়া আপুনি ঠিক কৰিবলৈ দিয়ে মোবাইলটো সম্পূৰ্ণ কেতিয়াবা বেয়াই হৈ যায় নহ'বা কেতিয়াবা আপোনালোকৰ পৰা হাজাৰ টকা দুহেজাৰ টকালৈকে কেতিয়াবা বিল কৰে গতিকে আপোনালোকে এই মেচিনৰ যোগেদি মোবাইল ফোনটো ৱাটাৰপ্ৰুফ বনাই ল'বলৈ পাৰিব এয়া চাওক মোবাইল ফোনটো ৱাটাৰপ্ৰুফ বনাইছে দেখিছে মোবাইল ফোনটো বেয়া হৈ যোৱা নাই চাওক পানীত কেনেকৈ জুবিয়াই ৰাখিছে এয়া দেখিছে মোবাইল ধুনীয়াকৈ কাম কৰিয়ে আছে এনেদৰে আপুনিও ৱাটাৰপ্ৰুফ বনাই ল'বলৈ পাৰিব বন্ধুসকল এইটো হৈছে আনকমন ব্যৱসায় বহুতে অসমত বহুত ব্যৱসায় কৰে কাপোৰৰ ব্যৱসায় কৰে বিভিন্ন ধৰণৰ ব্যৱসায় কৰে যদি আপুনি এই ব্যৱসায় কৰে তেনেহ'লে অসমত বহুত চলিব যদি আপোনালোকে এই ব্যৱসায়ৰ প্ৰতি ইণ্টাৰেষ্টেড হয় তেনেহ'লে কণ্টেক্ট নম্বৰ দিয়া হৈছে কণ্টেক্ট নাম্বাৰত কল কৰি আপোনালোকে জানিবলৈ পাৰিব বন্ধুসকল এটা দুটা মেচিন আছে আপোনালোকে দেখিব পাৰিছে এইটো হৈছে ডাঙৰ মেচিন আৰু এটা আছে সৰু মেচিন সৰু মেচিনটোৰ দাম হৈছে পঞ্চল্লিছ হাজাৰ টকা আৰু ডাঙৰ মেচিনটোৰ দাম হৈছে পয়ষষ্ঠি হাজাৰ টকা যদি আপুনি আমাৰ চেনেলৰ নাম কয় চানি টেকন'লজি ইউটিউব চেনেলৰ পৰা চাই পেলাই আহিছোঁ বুলি যদি কয় তেনেহ'লে আপুনি ডিছকাউণ্ট পাব সৰু মেচিনটো যদি কিনে দুহেজাৰ টকা ডিছকাউণ্ট পাব আৰু যদি ডাঙৰ আমাৰ মেচিনটো কিনে পাঁচ হাজাৰ টকা পৰ্যন্ত আপোনালোকে ডিচকাউণ্ট হ'ব এই মেচিনটো কেনেদৰে চলাব লাগে কোম্পেনীৰ ফালৰ পৰা আপোনালোকক সম্পূৰ্ণ গাইড কৰা হ'ব ইয়াত চাওক কিমান ধুনীয়াকৈ বটন দিয়া আছে দেখিছে ছুইচ দিয়া হৈছে আৰু দুশ পাঁচ ভল্ট লাগে চলাবলৈ দুশ পাঁচ ভল্ট দেখিছে আপোনালোকে এই মেচিনটো চলাবলৈ আৰু ইয়াতে চাওক কাষে কাষে ছুইচ দিয়া হৈছে দেখিছে আপোনালোকে ইয়াতে এই মেচিন কেনেকৈ চলাব লাগে ৰাজু ছাৰে সকলোখিনি আপোনালোকক দেখাই দিব ভিডিঅ' কল কৰি পেলাই দেখাই দিব আৰু এই ভিডিঅ' চাই পেলাই যদি আপোনালোকে এই মেচিনটো পাৰ্চেছ কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকক কেছ অন ডেলিভাৰীও দি দিব চাওক এনেদৰে দেখিছে আপোনালোকে এনেদৰে মোবাইলসমূহ ৱাটাৰপ্ৰুফ কৰে দেখিছে মোবাইলত কেতিয়াও পানী নোসোমায় যেতিয়া আপুনি মোবাইল ফোনটো পানীত পেলাই দিব বা ভুলতে যদি মোবাইলত মোবাইল ফোনটো পানীত পৰি যায় তেতিয়াহ'লে আপোনাৰ মোবাইলত কিন্তু পানী নোসোমাব এই মেচিনটোত যেতিয়া ৱাটাৰপ্ৰুফ বনাব দেখিছে আপোনালোকে কেনেদৰে বনাই আছে আৰু সম্পূৰ্ণ গাইড কৰি আপোনালোকক দেখাব ভিডিঅ' কল কৰি পেলাই আপোনালোকে নিশ্চয় এই মুহূৰ্তত দেখিব পাৰিছে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে স্ক্ৰীণত কণ্টেক্ট কৰক দেখিছে বন্ধুসকল এনেদৰে ৱাটাৰপ্ৰুফ বনাবলৈ পাৰিব আৰু এই ব্যৱসায় কৰি আপোনালোকে প্ৰতিদিনে পাঁচৰ পৰা দহ হাজাৰ টকা উপাৰ্জন কৰিবলৈ পাৰিব সময় গতিকে আপোনালোকে মাহিলী লাখ টকালৈকে উপাৰ্জন কৰিবলৈ পাৰিব যিহেতু এই ব্যৱসায় বৰ্তমান অসমত কোনেও কৰা নাই যদি আপুনি কৰোঁ বুলি ভাবিছে তেনেহ'লে অতি সোনকালে আপোনালোকে কৰিবলৈ পাৰিব আৰু বন্ধুসকল এই ব্যৱসায় কৰিবলৈ হ'লে আপোনালোকক বহুত মাটিৰ প্ৰয়োজন নাই ঘৰতে আপোনালোকে এই ব্যৱসায় যদি কৰোঁ বুলি ভাবিছে কৰিব পাৰে সৰুকৈ দোকানখন খুলিও আপোনালোকে এই ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰে স্ক্ৰীণত কণ্টেক্ট নম্বৰ দিয়া হৈছে কণ্টেক্ট কৰি পেলাই আপোনালোকে অধিক তথ্যৰ বাবে জানিবলৈ পাৰিব ইয়াত দেখিছে আপোনালোকে কেনেদৰে ৱাটাৰপ্ৰুফ বনাই আছে এনেদৰে মেচিনটো ব্যৱহাৰ কৰিবলৈ লাগিব আৰু বন্ধুসকল ডেছক্ৰিপশ্যনত সকলোখিনি ডিটেইলছ দিয়া হৈছে কোম্পেনীৰ কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে গৈ পেলাই ছাৰৰ লগত কথা পাতি এই মেচিন আপোনালোকে ক্ৰয় কৰিবলৈ পাৰিব কিনিবলৈ পাৰিব অতি সোনকালে আপোনালোকে এই ব্যৱসায় আৰম্ভ কৰি দিয়ক যিহেতু এই ব্যৱসায় বৰ্তমান অসমত নাই এই মেচিন বৰ্তমান অসমত নাই যদি আপোনালোকে এই মেচিন আনে দুটামান যদি আপোনালোকে এডভাৰটাইজ কৰি দিয়ে বহুত চলিব বন্ধুসকল অতি সোনকালে এই মেচিন আনক আনি পেলাই আপোনালোকে ব্যৱসায় আৰম্ভ কৰি দিয়ক এয়া দেখিছে আপোনালোকে কেনেদৰে ৱাটাৰপ্ৰুফ বনাব লাগে কেমিকেল দি আছে এয়া দেখিছে এনেধৰণে ৱাটাৰপ্ৰুফ বনাবলৈ পাৰিব দেখিছে আপোনালোকে আৰু ছাৰে ধুনীয়াকৈ প্ৰথমতে দেখাই দিছিলে কেনেদৰে মোবাইলটো আঁতৰ হৈ গৈছে দেখিছে আপোনালোকে মোবাইল ফোনটো পানীত পৰি গৈছে কিন্তু মোবাইলটো বেয়া হৈ যোৱা নাই গতিকে এই কণ্টেক্ট নম্বৰত এতিয়াই কণ্টেক্ট কৰক আৰু আপোনালোকে এই ব্যৱসায় বৰ্তমান আৰম্ভ কৰি দিয়ক আৰু এই মেচিন কেনেদৰে কেনেদৰে চলাব লাগে ছাৰে সম্পূৰ্ণ আপোনালোকক ভিডিঅ' কলিং কৰি পেলাই দেখাই দিব ঠিক আছে ভিডিঅ' কলিং কৰি পেলাই দেখাই দিব কেনেদৰে মেচিনটো ব্যৱহাৰ কৰিব লাগে সকলোখিনি আপোনালোকক গাইড দি দিব যিহেতু আজিকালি দিনত বৰ্তমান সময়ত আৰু ফিউচাৰত আজিকালি সৰু ল'ৰা ছোৱালী এটাই মোবাইল ফোন নোহোৱাকেই নাথাকেই সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি ডাঙৰ মানুহ সকলোৱে মোবাইল ফোন ব্যৱহাৰ কৰে কেতিয়াবা কিবা সংযুতিত মোবাইল ফোনটো পানীত পৰি যায় আৰু যদি আপোনালোকে এই ৱাটাৰ প্ৰফ বনাই লয় মোবাইলটো এই মেচিনৰ জৰিয়তে তেনেহ'লে আপোনালোকে চিন্তা কৰিব নালাগে মোবাইল ফোনটো বেয়া হৈ নাযায় মোবাইলৰ ভিতৰত পানীয়ে নোসোমায় তো গতিকে এই মেচিন অতি সোনকালে আনক আৰু অসমত ব্যৱসায় আৰম্ভ কৰি দিয়ক যদি এটা ফোনৰ পৰা আপোনালোকে ওৱান থাউজেণ্ডকে লৈ ৱাটাৰপ্ৰুফ কৰি দিয়াৰ কাৰণে দিনটোত যদি আপোনালোকে পাঁচটা ফোন আপোনালোকে ৱাটাৰপ্ৰুফ কৰি দিয়ে পাঁচ হাজাৰ টকা আপোনালোকৰ এদিনত ইনকাম হৈ আছে যদি আপুনি চিটি জেগাত এই ব্যৱসায় আৰম্ভ কৰে এদিনত যদি দহটা মোবাইল আপোনালোকে ৱাটাৰপ্ৰুফ কৰে তেনেহ'লে আপোনালোকে দহ হাজাৰ টকা পাই আছে বেছি ল'ব পাৰে আপোনালোকে সেইটো নিজৰ হিচাপত ল'বলৈ পাৰিব গতিকে অতি সোনকালে আপোনালোকে কণ্টেক্ট নম্বৰ দিয়া হৈছে কণ্টেক্ট কৰক আৰু ইয়াতে সম্পূৰ্ণ গাইডত দেখাই দিছে ছাৰে কেনেদৰে মেচিনটো চলাব লাগে আৰু সৰু মেচিনটোৰ দাম হৈছে পঞ্চল্লিছ হাজাৰ টকা আমাৰ চেনেলৰ নাম ক'লে দুহেজাৰ টকা আপোনালোকে ডিছকাউণ্ট পাব অৰ্থাৎ তিয়াল্লিছ হাজাৰ টকা আৰু ডাঙৰ মেচিনটোৰ দাম হৈছে পয়ষষ্ঠি হাজাৰ টকা পাঁচ হাজাৰ টকা আপোনালোকে ডিছকাউণ্ট পাব আমাৰ চেনেলৰ নাম ক'লে ছানি টেকন'লজি বুলি ক'লে পাঁচ হাজাৰ টকা আপোনালোকে ডিছকাউণ্ট পাব অৰ্থাৎ ষাঠি হাজাৰ টকাত আপোনালোকে কিনিবলৈ পাৰিব গতিকে অতি সোনকালে কণ্টেক্ট কৰক আৰু চাওক মোবাইল ফোনটো পানীত ডুবিয়াই থৈছিলে দেখিছে কিন্তু পানী সোমোৱা নাই চাৰে ধুনীয়াকৈ দেখাই আহিছে অতি সোনকালে ব্যৱসায় আৰম্ভ কৰক ধন্যবাদ